হৈছে হি অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা উপস্থিত হৈছে আমি তাৰে কিছু বিশাংশ আপোনালোকক দেখাইছো আচাৰ্য বিলাৰাম দাস দেৱৰ ক্ষেত্ৰত অনুষ্ঠিত হোৱা এখন ভাগৱতী সমাজৰ কিছু দৃশ্যাংশ এয়া অসমৰ মাননীয় মুখ্যমন্ত্রী শ্রীযুত হিমন্ত বিশ্ব শর্মা ক্ষমা কৰিব ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া ইতিমধ্যে আহি উপস্থিত হৈছে আমি তাৰ কিছু দৃশ্যাংশ আপোনালোকক দেখাইছোঁ সেইফালে যাবলৈ দিয়া হ'ব এখন ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ বাৰ্ষিক অধিৱেশনৰ দৃশ্যাংশ এয়া আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে নিশ্চয় অনুভৱ কৰিব পাৰিছে ইয়াৰ সৌন্দৰ্য তথা সুষমাৰ অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ইতিমধ্যে ইয়াত উপস্থিত হৈছে আমি তাৰে কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাই আছো